चिप चिप का बाय अ मदर फॉर किड्स किड्स ट्यूब कास्ट बाय अ मदर फॉर किड्स चैनल लोई स्वागत जनाइसु আজি মই বহনীয়ে তোমালোকক দুখিৰাম আৰু সোণৰ কণী পৰা হাঁহজনীৰ সাধুটো শুনাম। সাধুটো শুনিবাচোন দেই। এসময়ত এখন দেশত দুখিৰাম নামৰ এজন হোজা মানুহ আছিল। তেওঁৰ শিক্ষা দীক্ষা একেবাৰে নাছিল। মানুহজন বৰ দুখীয়া আছিল আৰু এসাঁজ খাই এসাঁজ নাখাই লঘোণে ভোকে দিনবোৰ পাৰ কৰিছিল। এদিন তেওঁ ভোকতে ঘৰৰ পৰা ওলাই আহি আলিবাটৰ কাষৰ গছ এজোপাৰ তলত আমন জিমনকৈ বহি আছিল। তেনেতে সেই বাটেদি এজন বয়সীয়াল মানুহ আহি গছজোপাৰ তলত দুখিৰামক দেখি ৰৈ গ'ল। তাৰপিছত মন মাৰি বহি থকা দুখিৰামক সুধিলে, হীৰা, তুমি ইমান মন মাৰি কিয় বহি আছা? কিবা বিপদত পৰিছা নেকি? বাটৰুৱাজনৰ কথা শুনি দুখিৰামে এটা দীঘল হুমুনি আহ কাঢ়িলে। বাটৰুৱাজনো দুখিৰামৰ কাষ চাপি আহিল। দুখিৰামে বাটৰুৱাজনলৈ এবাৰ চালে, তাৰপিছত তাৰ দুখৰ কথাবোৰ ক'বলৈ ধৰিলে। বাটৰুৱাজন বৰ দয়ালু আছিল। দুখিৰামৰ দুখৰ কথাবোৰ শুনি তেওঁৰ অন্তৰখন কোমলি গ'ল। বাটৰুৱাজনৰ হাতত হাঁহ এজনী আছিল। হাঁহজনী দুখিৰামলৈ আগবঢ়াই দি বাটৰুৱাজনে ক'লে, এই হাঁহজনী মই তোমাক দিলোঁ। ইয়াৰ বাবে তুমি মোক একো পইচা দিব নালাগে। তুমি হাঁহজনী ঘৰলৈ নি পুহিবা। সময়ত হাঁহজনীয়ে কণী পাৰিব। সেই কণী বজাৰত বেচি তুমি পইচা কেইটামান পাবা। সেই পইচাৰে তুমি ঘৰখন ভালকৈ চলাব পাৰিবা। তেতিয়া আৰু লঘোণে ভোকে থাকিব নালাগে। বাটৰুৱাজনক দুখিৰামৰ ভগৱান যেন লাগিল। তেওঁৰ কথা শুনি হোজা প্ৰকৃতিৰ দুখিৰামে হাঁহজনী ল'লে। মনতে ভাবিলে, এতিয়াৰ পৰা আৰু তেওঁৰ ঘৰখন দিনটো এসাঁজ খাই থাকিব নালাগে। মনত আশা লৈ দুখিৰাম ঘৰ পালেহি। তেওঁ হাঁহজনী যতন লৈ দানা পানী খুৱাই পোহপাল দিবলৈ ধৰিলে। কিছুদিনৰ পিছত দুখিৰামে দেখিলে হাঁহজনীয়ে কণী পাৰিছে। আৰু আচৰিত কথা, কণীটো কিন্তু সোণৰ। তেওঁৰ মনত আনন্দ লাগিল। সেই সোণৰ কণীটো লৈ হোজা দুখিৰাম সোণাৰীৰ ওচৰ পালেগৈ। সোণাৰীয়ে কণীটো চাই চিটি দুখিৰামৰ পৰা কিনি ল'লে আৰু তেওঁক তাৰ মূল্য দিলে। আনন্দ উৎসাহত দুখিৰাম আহি ঘৰ পালেহি। তাৰ পিছদিনা তেওঁ দেখিলে হাঁহজনীয়ে আৰু এটা সোণৰ কণী পাৰিছে। এনেকৈ তিনিদিন তিনিটা সোণৰ কণী পৰাৰ পিছত সেইকেইটা সোণাৰীক বেচি তেওঁ কিছু পইচা পালে। দুখিৰামৰ খোৱা বোৱাৰ অভাৱ নোহোৱা হ'ল। কিন্তু দুদিনমান পিছত দুখিৰামে ৰাতি শুই থাকোঁতে মনে মনে ভাবিলে, হাঁহজনীৰ পেটত নিশ্চয় বহুত সোণৰ কণী আছে। সেই আটাইবোৰ যদি একেলগে সোণাৰীক বেচিব পাৰি তেন্তে বহুত পইচা একেলগে পোৱা যাব। তেতিয়া দেখোন তেওঁ এজন ধনী মানুহেই হৈ যাব। ৰাতিপুৱাই শুই উঠি হোজা দুখিৰামে হাতত এখন ছুৰী কটাৰী লৈ হাঁহজনীৰ ওচৰলৈ গ'ল। তেওঁ হাঁহজনী ধৰি ল'লে। তাৰপিছত ছুৰী কটাৰীখনেৰে তাইৰ পেটটো ফালিবলৈ ধৰিলে। তেনে কৰোঁতে হাঁহজনীয়ে চিঞৰিছিল। কিন্তু সেই চিঞৰলৈ দুখিৰামে কৰ্ণপাত নকৰিলে। পেটটো সম্পূৰ্ণকৈ ফালি চাই তেওঁ দেখিলে পেটৰ ভিতৰত এটাও কণী নাই। ইফালে চিঞৰি চিঞৰি হাঁহজনী মৰি থাকিল। দুখিৰামৰ মনটো দুখেৰে ভৰি গ'ল। মৰমৰ সোণৰ কণী পৰা হাঁহজনী তেওঁৰ লোভৰ বাবেই হেৰুৱাব লগা হ'ল।
আৰু দিন যোৱাৰ লগে লগে দুখীৰা মাকো আগৰ দৰে দুখীয়া হৈ পৰিল। শুনিলা সাধুটো? দুখীৰামৰ সলনি ধনীৰাম হ'ব খোজা বাবেই তেওঁৰ এনে দশা হ'ল। গতিকে অতি লোভ খুবেই বেয়া কথা। সাধুটো শুনি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি থ'ব পাৰা। লগতে ছাবস্ক্ৰাইব বাটনটোৰ কাষত থকা বেল আইকনটো টেপ কৰি দিলে আমাৰ চেনেল কিডছ টিউব কাষ্টৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিবা।